নামানি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত পুনৰ অঘটন। জলবিদ্যুৎ প্ৰকল্পৰ মূল বান্ধলৈ যোৱা পথটো খহি পৰাত সকলো কাম কাজ বন্ধ হোৱাৰ সমান্তৰালকৈ বন্ধ হৈ পৰিল 2 নং টানেলটো। চাওক এই দৃশ্য। বিগত 3 দিন ধৰি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প কৰ্তৃপক্ষই বিভিন্ন বাহনেৰে এই গাঁতটো পুতিবলৈ চেষ্টা কৰিছে যদিও সফল হোৱা নাই। 3-4 দিনৰ আগতে আমি দেখিছোঁ যে সামান্য বৰষুণ দিয়াৰ ফলতেই তেওঁলোকে নামনি জলবিদ্যুৎ প্ৰকল্পৰ যিটো ইটো পাৰ যিটো আছিলে সেই পাৰটোত মানে কি এটা পাৰ সম্পূৰ্ণ বৃহৎ তেওঁলোকে মূল ডেমটোলৈ যোৱা ৰাস্তাটো তেওঁলোকে টানেলটো খহি পেলাই বন্ধ হৈ গৈছে। আৰু এতিয়া চাব যে তেওঁলোকে এনেকুৱাকৈ হৈছে যে আজি 3 দিনমানৰ পৰা তেওঁলোকে এই গোটেই টানেলটোৰ তেওঁলোকে কাম বন কৰি পুনৰ তেওঁলোকে কাম জোৰদাৰ তেওঁলোকে কাম কৰাৰ পাছতো কিন্তু সেই টানেলটোৱে কিন্তু মানে তেওঁলোকে ৰাস্তা মুকলি কৰিব পৰা নাই আজিলৈকে। গতিকে এই যে টানেলটো তেওঁলোকে ৰাস্তা মুকলি কৰিব পৰা নাই, গতিকে প্ৰকৃতিৰ ৰুষ্ট তেওঁ মানে প্ৰকৃতিয়ে তেওঁলোকক মানে চৰকাৰে যিমান যুদ্ধবস্তি তেওঁলোকে এই প্ৰকল্পটো বনাবলৈ চেষ্টা নকৰক লাগিলে কিন্তু প্ৰকৃতিয়ে কিন্তু তাৰ কাৰণে পূৰ্ণ বাধা দিছে আৰু পদে পদে যে ভয়ংকৰ যে পৰিস্থিতি হ'ব ভৱিষ্যতে তাৰ আগজাননী প্ৰকৃতিয়ে দিছে। আৰু সেইকাৰণে কৈছোঁ যে বৃহৎ নদী বান কোনো কাৰণত ইয়াত হ'ব নালাগে আৰু বৃহৎ নদী বানটো ভাঙি চুৰমাৰ কৰি ইয়াৰ পৰা NHPC কৰ্তৃপক্ষ ইয়াৰ পৰা তালি টোপোলা পানী গুচি যাবৰ কাৰণে আমি দাবী উত্থাপন কৰি আহিছোঁ। আৰু বৃহৎ নদী বান্ধে যে মানুহৰ জীৱন সম্পত্তি যে ক্ষতি কৰিব তাৰ কথা স্পষ্টভাৱে আমি আগৰ পৰা কৈ আহিছোঁ। এই দৃশ্য বন্দী হৈ ৰৈছে গোপন কেমেৰাত। গুগামুখৰ পৰা ললিত শইকীয়াৰ ৰিপৰ্ট, অসম লাইভ 24।